Hi, good evening. Aji ekon notun eta video le ahisu apnalokor osor. Aji amar Christmasor ghorot party rakha hoise aru bortoman alohi ahibole start dise aru khua bua bonuat pura lagi ase. Ratipa pura pura byostor karone mo video korbo para nai take etia pura alohi ahibole ready se di hoi pele. Video to start korisu aro dekhuam aji amar christmas party kene kwa ke disu aro kiman manu ahise kiman mati asu aro ki ki ayojon korisu hokol kin apnalok dekhuai asu aro etia jao amar khana banai ase jot hetu apnalok dekhuam ki ki boni ase apnaloke video to sai thakibo hekhol lage aro ki ki dekhabo paro hekhol lage amar christmas party Rati kiman time loge hobo hokolukhini apnalokok hekhol ge ki ki kone kone ki ki koile hokolukhini dekho hekhol ka sai thakibo de aya bon manu boi bole pura soki line ke rakhi disu sobote aro khana boni ase botoma ki boni se to dekho Hello, how are you? Binky, Muzuri, Zigzag, Zigzag. Hello, brave. How are you? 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 I am Muzuri. I am Kisumane. How are you? How are you? Boiler, second kata. I am pura testy. How are you? Besi testy. I am how are you? How are you? How are you? How are আৰু পনীৰ এফালে বনিলে পনীৰ আৰু বাহিৰত লাগি আছে এটো দেখাওগে আমাৰ বাইদেউ কি কৰিছা মই চাটনি বনাইছো তুমি চাটনি বনাবা স্পেশাল পুৰা জলা কে দিবা দেই বিলাহি হা হা কৰাকে হা হা কৰাকে খাবল নাৰাকে তাৰছত বনুৱা তুমি আৰু এফালে সালাদ ন তালে সালাদ বনা হল আৰু আমাৰ বাহিৰত কি কি বনাই আছে সেটো দেখাওগে এফালে আমা মঞ্জু বাইদেউ ব্যস্ত মঞ্জু বাইদেউ কামত ব্যস্ত কামত ব্যস্ত হাই হ্যালো আৰু ইয়াত বহিব খানা খানা মানুহখিনি ইয়াতে খানা খোৱা হ'ব পুৰা এয়া টিপাল দি পুৰা টম্বু বনাই দিছে তাৰপাছত এফালে কাইকৰ কি কি বনি আছে দেখাই দিছো দেই কাইকৰ নহয় আমাৰ ঘৰৰ ওচৰ দাদা হয় এটো চিকেন বনি আছে চিকেন কাইক সাইড দেখাই দিছো আৰু এফালে জন কাইক মেন কাইক মেন কাইকৰ এসিষ্টেন্ট কাইকৰ আৰু এফালে মহা বহিছে আৰু এফালে কি বনিব ভাত তাৰপিছত মাংস হৈ গল ন মাংস হৈ গল মাছ হৈ গল এতিয়া ভাত বনিব আৰু ইয়া মাছ ৰেডি হৈ গল মাছ বিলাহি মটৰ আমা দিয়া কিজনীকে ভিডিও কৰি লওঁ বাইদেউ কিজনীক ভালকৈ দিবা দে তোমালোকে বেছিকৈ ভাত নাখাবি দেই অঁ ঠিক আছে এনে মটি আছো মটি আছো নেবা আৰতি গাল খন ভা ভাত দি দি ৰঙা হৈ গৈছে দেখোন আৰতি সনাম ভাত দিছ অ ফিনিশিংত গৈ দিছো কৈছো এফালে কেনেকুৱা হল আজি খোৱা বোৱা খুব সুন্দৰ হৈছে আমাক মাংস কিবা দিয়া নাই দুখন নাখাই আমি এফালে কেনে মাংস নাই দিয়াবা ঐ মাংসলা ঐ মিনা কোনে মাংস দিছে দুবাৰ ল'ব পাবা আহিছো না বহুত ঠিক আছে এফালে মধুবন পাতিটোক দেখাই দিম এবাৰ আমাৰ বৌ বৌ ভালকে খাইছে নাই টেষ্টি হৈছে নাই আছে এফালে হেকে দেখো দেহালখিনি খাইও যাবলৈ হ'ল এতিয়া ফিনিচিঙত দেখাই দিছো মোৰ লগত কেনেকুৱা লাগিলে খানা ৰাইজসকল লাগিলে
তবে জুই ফুয়ে আছে না ঠান্ডা লাগছে মোৰ ব্লগটো কি সুধিছে যে আজি ইমান দিন মোৰ ব্লগটো কেলে সুধিছে এতিয়াই ওলাক কাইলৈ এফালে আমাৰ খুৰীহঁতৰ ঘৰত আছে ন পাৰ্টি খুৰী কাইলৈ পুৰা ধামাকা হ'ব হে কি কি হ'ব কি কি হ'ব কওক নহ'লে নেযাওঁ গ'লে চাবা আকৌ আমাৰ মাকে উঠাই দিওঁ ন মা চব ভাল আছে এ আপোনাৰ খালি দেখুৱাই নাই ভাত চাত নাই দেখোন আপোনাৰ খালি লৈ লওক আকৌ মাংসকে হওক খালে অকলে অকলে খাইছে যে অকলে খুৱাই ভাল ন একদম পুৰা হেঁপাহৰে ঠিকছে ঠিকে আছে খোৱা খোৱা আৰু টেষ্টি হ'ল নাই নিজে নিজে সুধি লৈছো দেই যু জবস্তি টেষ্টি হৈছে নাই খানা বুলি হে ঠিক আছে বাই বাই দে বাই বাই চব যাব ওলালে আমাৰ আলহীবিলাক আকৌ দেখাই দিছো বাই বাই দে দেহ বাই বাই দে বাই বাই একে বাই বাই দি দিলো ডান্সটো নহল যে এবাৰ ডান্সটো নহল কৈছো আজি ইমানে ভাল লাগিছে খ্ৰীষ্টমাছৰ পাটি খাই তাৰপাছত আৰু নাম যে সামৰে নেকি জানটো দাদা আহিলে বাই